মই আজি আপোনালোকক অমিতাৰ ফেচ পেক এটা দেখুৱাম। অমিতা খোৱা যিমান ভাল, তেনেকৈ অমিতাৰ ফেচ পেক লগোৱাটো সিমানেই ভাল হয়। তো যেতিয়া নিজৰ ঘৰে একদম পকা অমিতা, তাৰে মই আপোনালোকক আজি এটা ফেচ পেক বনাই দেখুৱাম আৰু লগায়ো দেখুৱাম। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই যাব। অমিতাৰ ফেচ পেকৰ কাৰণে মই ইয়াতে কেইবিধমান বস্তু লৈছোঁ। বস্তু কেইবিধ কি কি লৈছোঁ আপোনালোকক দেখুৱাই দিছোঁ। এইটো দৈ এচামুচ, এইটো অমিতাৰ এটুকুৰা লৈছোঁ, যদি কম হয় এটুকুৰাও ফেটি ল'ম। ভিটামিন কেপচুল, চেনিৰ গুড়া অকণমান, আৰু এইটো গোলাপ জল, আৰু এডাল খুন্দনা মাৰি ল'লোঁ। খুন্দনা মাৰিডালে মই এতিয়া এইটো পিচি ল'ম। লগতে এইটো গৰম পানীৰ বাউল আৰু এইটো ডাঙৰকৈ ঠাণ্ডা পানীৰ বাউল। এই গৰম পানীৰ বাউলটোত মই এতিয়া অকণমান গৰম হ'বৰ কাৰণে মোৰ এখন টাৱেল তিয়াই থৈ দিম। এইটো মই কি কৰোঁ, এখন টাৱেল তিয়াই থৈ দিছোঁ গৰম পানী বাউলটোত। এইটো কি কৰোঁ কেনেকৈ কৰোঁ আপোনালোকক দেখাম মই। আৰু এইটো ডাঙৰ পানী বাউলটো লৈছোঁ, মানে মাজতে মই মুখখন ধুব লাগিব, মুচিব লাগিব, সেইকাৰণে এখন টাৱেল ইয়াতে তিয়াই মই মুখখন মুচি ল'ম। এইখিনিয়ে বস্তু আপোনালোকক দেখুৱালোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে সংগীতা শইকীয়া এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে ভাল। আপোনালোকক মই আজি পাপায়া ফেচিয়েল কেনেকৈ কৰে বা অমিতাৰ ফেচিয়েল কেনেকৈ কৰে তাৰ বিষয়ে আজি অকণমান ভিডিঅ' কৰি দেখুৱাম। আৰু আপোনালোক সকলোৱে কৰে চাগে, মইনো কেনেকৈ কৰোঁ, সেই ষ্টেপকেইটা আপোনালোকক আজি দেখুৱাম। কি কি ষ্টেপ কৰোঁ, কেনেকৈ কৰোঁ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। আজি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। আৰু এটা কথা, যদি আপোনালোকে মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বিলাক চাবলৈ পাব আৰু আপোনালোকলৈ ন'টিফিকেশ্যন যাব। আপোনালোকৰ মোবাইলৰ স্ক্ৰীণৰ তলতে থকা ছাবস্ক্ৰাইব বুলি লিখা থাকিব ৰঙা বটনটো, সেই ৰঙা ছাবস্ক্ৰাইব বুলি লিখা বটনটো টিপি দিব। সেই টিপি দিলে এটা বেল ওলাব, বেলটো টিপি দিব। বেলটো টিপি দিলে আপুনি মোৰ আহিবলগীয়া সকলোবিলাকৰ ভিডিঅ' ন'টিফিকেশ্যন যাব আৰু মোৰ ভিডিঅ'বিলাক তেতিয়া আপুনি চাবলৈ পাব। সোনকালে সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি তাকে কৰিবলৈ লাজ লাগিছে তেতিয়াহ'লে লাইক বটনটোকে টিপি দিব। এয়া আপোনালোকলৈ অনুৰোধ। আহকচোন আজি মই এই ফেচিয়েলটো কেনেকৈ কৰোঁ চাওঁ। অমিতাটো মই গ্ৰেট কৰিছোঁ, পিচি আছোঁ। এইটো অমিতা পিচা হৈ গ'ল, এইটো বৰ ধুনীয়াকৈ পিচা হৈছে কাৰণ এইটো একদম বেছিকৈ পকা অমিতা আছিলে। এতিয়া মই ইয়াৰ পৰা এচামুচ অমিতা এই বাতিটোত ল'লোঁ। আৰু এচামুচ দৈ ল'লোঁ, একেলগে মিক্স কৰিম। এইটো দৈ আৰু অমিতা একেলগে মিক্স কৰি ল'লোঁ। এতিয়া মই হাতত এনেকৈ লৈ নিজৰ গালত এনেকৈ এনেকৈ মাছাজ কৰি কৰি লাহে লাহে মাছাজ কৰি প্ৰথমতে মই মুখখন ৱাছ কৰি আহিলোঁ। নাকৰ ছাইড এইটো দি ক্লিনজিং কৰিব। ক্লিনজিং কৰিব লাগিব দুই মিনিট মাছাজ কৰি কৰি, ডিঙিটোও কৰিব। ক্লিনজিং হৈ গ'ল, দুই মিনিট হ'ল। দুই মিনিটতকৈ বেছি কৰিব নালাগে, দুই মিনিট কৰিলে হ'ব। আপোনালোকে দুই মিনিট কৰাৰ পিছত এখন এনেকৈ টাৱেল এখন দি মুচি পেলাব। টাৱেল এখন পানীতে তিয়াই ল'ব। দেখিছিলে মই বাউলটো ডাঙৰ পানী বাউলটো লৈছিলোঁ, এইটো কাৰণে মুখখন এনেকৈ পানীতে কাপোৰখন তিয়াই মুচি পেলাব। এতিয়া আমাৰ ক্লিনজিং হৈ গ'ল, আপোনালোকে এনেকৈ ক্লিনজিংটো প্ৰথমতে কৰি ল'ব। এতিয়া আহোঁ ক্লিনজিনৰ পিছত আছে আমাৰ স্কাৰ্ফটো। স্কাৰ্ফটো কৰিবলৈ এইটো চেনি এচামুচ, চেনিটো গুড়া কৰি লোৱা, চেনিটো গুড়া কৰি লোৱা চেনি, তাতে এচামুচ এইটো
মই অমিতা মিহলালোঁ আৰু চেনিটো আপোনালোকে গুড়া কৰি ল'ব। তাৰপিছত স্ক্ৰাব কৰিব, অকণমান মিহি কৰি ল'ব, তাৰপিছত ব্যৱহাৰ কৰিব। এইটো বেছি নালাগে, অকণমান অকণমান হ'লেই হ'ল, নহ'লে পেলনি যায়। এতিয়া আপোনালোকৰ স্কিনত স্ক্ৰাব কৰিব, মাছাজ কৰি কৰি লাহে লাহে, বেছি স্কিনত জোৰ নিদিব। স্ক্ৰাব মানে হ'ল লাহে লাহে, স্ক্ৰাব মানে একদম জোৰ জোৰকৈ স্কিনটো ঘঁহা নহয়, মাছাজ কৰা নহয়, স্ক্ৰাব মানে লাহে লাহে স্কিনটো মাছাজ কৰিব লাগে। স্ক্ৰাবটো আপোনালোকে 2 মিনিট কৰিব। বস্তুকেইটা এনেকৈ ঠাইতে গোটাই ল'ব, তেতিয়া আপোনালোকে ইফালে সিফালে উঠি যাব লগা নহয়, নহ'লে একে ঠাইতে গোটাই নল'লে আপোনালোকৰ উঠি যোৱাত প্ৰব্লেম হয়, ইটো সিটো আনি থাকিব লগা হয়, কাৰণ বস্তু কেইটাও লগা হয় যে। অমিতা একেবাৰে সহজলভ্য, আপোনালোক সকলোৰে ঘৰত অমিতা পোৱা যায়। অমিতা স্কিনৰ কাৰণে বহুত ভাল হয়, যেনেকৈ অমিতা আমাৰ শৰীৰৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল, তেনেকৈ অমিতাটো স্কিনৰ পক্ষেও বহুত ভাল হয়। অমিতাটো আমাৰ স্বাস্থ্যৰ পক্ষেতো ভালেই, লগতে আমাৰ স্কিনৰ কাৰণেও বহুত ভাল। আপোনালোক সকলোৱে জানে স্বাস্থ্যৰ কাৰণে অমিতা কিমান ভাল, সেই তেনেকৈ স্কিনৰ কাৰণেও অমিতা বহুত ভাল হয়। ইয়াত ভিটামিন এ, ভিটামিন চি, ফসফরাস, ম্যাগনেসিয়াম, ফলিক এসিড এইবোৰ পোৱা যায়, এইবোৰতো স্কিনৰ কাৰণে ভাল হয়েই। গতিকে আপোনালোকৰ স্কিনখন এনেকৈ যদি মাছাজ কৰি কৰি ফেচ পেক এটা লগায় তেতিয়াহ'লে দেখিব একদম উজ্জ্বল হৈ গৈছে স্কিনটো। আৰু এই পেকটো লগোৱাৰ ফলত আপোনাৰ স্কিনত বয়সৰ আহিবলগীয়া যিবিলাক ৰেখা বা আহিছে ৰেখা, সেই ৰেখাবিলাক লাহে লাহে কণ্ট্ৰল হ'ব। এইটো এদিন দুদিন লগালে নাপাব, কাৰণ এইবিলাক নেচাৰেল বস্তু হয়, এদিন দুদিনৰ কাম নহয়, এইটো 2 মাহ 3 মাহ 1 মাহ এনেকৈ কণ্টিনিউ লগাব লাগিব, তেতিয়াহে আপোনালোকে ইয়াৰ পৰা এটা ভাল ৰিজাল্ট পাব। আৰু এই নেচাৰেল বস্তুবিলাকৰ পৰা আপোনালোকৰ স্কিনত একো ছাইড এফেক্ট নহয়। অমিতাৰ ফেচবুকৰ পৰা আপোনালোকৰ যদি স্কিনৰ কিবা সমস্যা আছে তেতিয়াহ'লে এই সমস্যাবোৰৰ পৰা সমাধান পাব আপোনালোকে ফেচ পেক লগালে। স্কাৰ্ফটো হৈ গ'ল, স্কাৰ্ফটো হৈ গ'ল, আমি এইখন তিয়াই ল'লোঁ, এইখন তিয়াই লৈ আকৌ মুচি ল'ম এনেকৈ। ইয়াৰ নেক্সট ষ্টেপ, এই যে গৰম পানীৰ বাউলটোত মই এখন টাৱেল তিয়াই থৈছিলোঁ, এই টাৱেলখন মই এতিয়া চেপি পেলাই ল'লোঁ গৰম পানীৰ পৰা। ইয়াত এটা গৰম গৰম কুহুমীয়া গৰমৰ ভাৱ আছে, এই ভাৱটো আপুনি মুখত এনেকৈ দি থ'ব 20-30 ছেকেণ্ড, এনেকৈ ভাৱটো আপোনাৰ স্কিনত যাবলৈ দিব। এবাৰ ল'ব, লৈ পেলাই আকৌ এবাৰ ল'ব, আকৌ এবাৰ ইয়াৰ ভাৱটো আপোনাৰ স্কিনত যাবলৈ দিব। ইয়াৰ ফলত আপোনালোকৰ স্কিনখন হাইড্ৰেশ্যন হ'ব আৰু কোমল কোমল ভাৱ আহিব আৰু স্কিনটো ভিতৰৰ পৰা কাম কৰিবলৈ ল'ব। সেইকাৰণে আপোনালোকে এইটো গৰম পানীৰ ভাৱটো অকণমান ল'ব। নেক্সট ষ্টেপ, বাচি থকা যিখিনি অমিতাৰ পেষ্ট সেইখিনি তেতিয়া মই এইটো ভিটামিন ই টেবলেট ফাৰ্মাচীত পাই যাব, এই পেষ্টটোত 2টা ভিটামিন ই অইলটো এনেকৈ মিক্স কৰি ল'ব। ফাৰ্ষ্টটো ল'লোঁ, এইটো 2 নম্বৰটো, ইয়াত এইটো গোলাপ জল, এই গোলাপ জলটো এনেকৈ 1/2 চামুচ ল'ব। এইটো 1/2 চামুচ, এতিয়া এইটো ধুনীয়াকৈ মিক্স কৰি ল'ব। এই পেষ্টটো আপোনালোকে মুখত এতিয়া লগাব, ডিঙিটো লগাব, লগোৱা হৈ গ'ল। এতিয়া আপোনালোকে এইটো 15-20 মিনিট আপোনাৰ স্কিনত থাকিবলৈ দিব, যেতিয়া শুকাব তেতিয়া আপোনালোকে
ঠাণ্ডা পানীৰে মুখখন ধুই দিব। 20 মিনিট পাৰ হ'ল, মই এতিয়া মুখখন চাফা কৰি লওঁ। চাফা কৰি লৈ আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা দেখে স্কিনটো, আপোনালোকক দেখুৱাই দিম বাৰু। বলক মই মুখখন ধুই লওঁ। এয়া দেখিছে স্কিনটো একদম ধুনীয়া কোমল কোমল হৈ গৈছে। স্কিনটো কোমল কৰিব, পিম্পলছ নাইকিয়া কৰিব, স্কিনৰ ডাৰ্কবিলাক নাইকিয়া কৰি আপোনাৰ স্কিনটো উজ্জ্বল কৰি পেলাব। দেখিছে স্কিনটো কিমান ধুনীয়া ধুনীয়া লাগিছে, একদম কোমল কোমল। ধুনীয়া, বহুত ধুনীয়া, বহুত ধুনীয়া। আপোনালোকে কৰি চাব, দাগ নাইকিয়া হ'ব, উজ্জ্বল হ'ব, ধুনীয়া হ'ব, দাগ নাইকিয়া হ'ব, বয়সৰ ৰেখা কমিব। 1 মাহমান ইউজ কৰি চাওক, তাৰপিছত ৰিজাল্ট পাব। এতিয়া দেখিলে আপোনালোকে মই মোৰ অমিতাৰ ফেচিয়েলটো কেনেকৈ কৰোঁ। আপোনালোকেও এনেকৈ কৰি চাব, স্কিনখন আপোনালোকে বহুত পৰিৱৰ্তন পাব। আপোনালোকে যেনেকুৱা স্কিন বিচাৰিছে তেনেকুৱা পাব। গতিকে আপোনালোকে এই ফেচিয়েলটো এবাৰ কৰি চাবচোন। আজি ভিডিঅ'টো ইমানতে সামৰিম। নমস্কাৰ, বাই বাই।